বৰপেটা জিলাৰ নগাঁও শিক্ষামন্দিৰ হাইস্কুলৰ সহকাৰী প্ৰধান শিক্ষক অনিৰুদ্ধ পাঠক, মৰ্ম ছাত্ৰ ছাত্ৰীসকল, কৰোণা ভাইৰাছৰ কাৰণে গোটেই বিশ্বতে যি সন্ত্ৰাস চলি আছে তাৰ বাবে বিদ্যালয়সমূহৰ পাঠদান বন্ধ হৈ আছে। সেইকাৰণে তোমালোকৰ কিবা অলপ কামত আহিব বুলি মই দশম শ্ৰেণীৰ ৰসায়ন বিজ্ঞানৰ দ্বিতীয় পাঠটো এচিড ক্ষাৰক আৰু লৱণ তাৰ বিষয়ে অলপমান আলোচনা কৰিবলৈ ওলাইছোঁ। আশা কৰোঁ তোমালোকে পাঠটো ভালকৈ পঢ়ি মোৰ কথাখিনি বুজি ল'লে উপকৃত হ'ব। এচিড ক্ষাৰক এই সম্পৰ্কে তোমালোকে আগৰ শ্ৰেণীবিলাকত পাই আহিছা। আমি জানো যে যিবিলাক খোৱা বস্তু টেঙা সোৱাদ থাকে সেইবিলাক হ'ল এচিড, আৰু খোৱা বস্তুত তিতা সোৱাদ আছে মানে তাত ক্ষাৰক আছে। এচিডে নীলা লিটমাছক ৰঙা কৰে আৰু ক্ষাৰকবোৰে ৰঙা লিটমাছক নীলা কৰে। এই কথাখিনি আমি পাইছোঁ। এই লিটমাছনো কি? লিটমাছ হ'ল এবিধ সূচক, প্ৰাকৃতিক সূচক। যেনেকৈ এবিধ প্ৰাকৃতিক সূচক আছে হালধি, এই সূচক কি? সূচকবিলাকে কোনো এটা দ্ৰৱত এচিড আছে নে ক্ষাৰক আছে সেই কথাটো নিৰ্ণয় কৰিব পাৰে। সেইকাৰণে তাক কোৱা হয় সূচক। এই গোটেই কথাখিনি মই ধুনীয়াকৈ লিখি উলিয়াইছোঁ, তোমালোকে লিখাখিনি পালে ভাল পাবা, লিখাখিনি দেখুৱাইছোঁ এচিড ক্ষাৰকৰ লৱণ, এচিডৰ সোৱাদ টেঙা, এই গোটেইখিনি কথাখিনি আছে ইয়াতে, তোমালোকে ভালদৰে চাবা। তাৰ লগতে এটা প্ৰশ্নাৱলী কিতাপত যিটো প্ৰশ্নাৱলী ওৱান দিছে তাত এটা প্ৰশ্ন দিছে, সেই প্ৰশ্নটোৰ উত্তৰ মই কৰি দিছোঁ যে তিনিটা পৰীক্ষণত তিনিবিধ দ্ৰৱ আছে, তাক কেৱল ৰঙা লিটমাছ কাগজেৰেনো আমি কেনেকৈ চিনাক্ত কৰিব পাৰিম, তাৰ উত্তৰটো লিখি দিছোঁ। তোমালোকে ভিডিঅ'টো চালে গোটেই কথাখিনি পাই যাবা। প্ৰাকৃতিক সূচক সম্পৰ্কে আমি পালোঁ। এতিয়া কিছুমান সূচক আমি কৃত্ৰিমভাৱেও প্ৰস্তুত কৰি ল'ব পাৰোঁ, সেইবিলাকক কৃত্ৰিম সূচক বা সাংস্কৃতিক সূচক বুলি কোৱা হয়। তেনেকুৱা দুটা সাংস্কৃতিক সূচকৰ কথা তোমালোকৰ কিতাপত দিছে, মিথাইল অৰেঞ্জ আৰু ফেনলফথেলিন। এতিয়া এচিডবিলাকৰ, ক্ষাৰকবিলাকৰ আৰু লৱণবিলাকৰ, বিশেষকৈ এচিড আৰু ক্ষাৰকৰ ৰাসায়নিক ধৰ্ম সম্পৰ্কে তোমালোকক কিছু কথা কিতাপত দিছে। এচিডেনো বেলেগ বেলেগ পদাৰ্থৰ লগত কিদৰে বিক্ৰিয়া কৰে তাৰে এটা কথা আমি প্ৰথমতে চাওঁ। ধাতুৰ লগত, ধাতুৰে সৈতে এচিড আৰু ক্ষাৰকৰ বিক্ৰিয়া, ধাতুৰে সৈতে এচিডবোৰে কেনেকৈ বিক্ৰিয়া কৰে? এচিডে ধাতুবিলাকে এচিডৰ পৰা কি কৰে, হাইড্ৰজেনটো আঁতৰ কৰে, আৰু হাইড্ৰজেনটো আঁতৰ কৰাৰ পিছত যিখিনি অৱশিষ্ট থাকে সেই অৱশিষ্টখিনিৰ লগত ধাতুৱে লগ লাগি এটা যৌগ উৎপন্ন কৰে, সেইটো কোৱা হয় লৱণ। গতিকে ধাতু যোগ এচিড লগ লাগি লৱণ আৰু হাইড্ৰজেন উৎপন্ন কৰে। তেনেকুৱা এটা উদাহৰণ তোমালোকৰ কিতাপতো দিছে, মই তোমালোকক বুজাই দিছোঁ। এই ভিডিঅ'টোত এইখিনি চালে তোমালোকে গম পাবা। তোমালোকৰ কিতাপৰ 19 নম্বৰ পেজত আছে এইটো দিয়া, ধাতুৰে সৈতে এচিড আৰু ক্ষাৰকৰ বিক্ৰিয়া কাৰ্যকলাপ 2.3 আছে। এয়া এটা পৰীক্ষা নলীত লঘু ছালফিউৰিক এচিড ভৰাই লৈছে আৰু জিংকৰ টুকুৰা ভৰাই লৈছে। এতিয়া জিংক আৰু লঘু ছালফিউৰিক এচিডৰ মাজত যেতিয়া বিক্ৰিয়া হ'লে ইয়াতে হাইড্ৰজেন গেছ উৎপন্ন হ'ব, আৰু এই গেছটো এইডাল নিৰ্গম নলীৰে ওলাই আহি তাক চাবোন পানীৰ, চাবোনৰ দ্ৰৱৰ মাজেৰে যাবলৈ দিয়া হৈছে। তেতিয়া দেখা যাব যে কিছুমান বুট কিছুমান সৃষ্টি হৈছে, আৰু সেই বুটবিলাকক যেতিয়া জ্বলি থকা মমবাতিডাল তাৰ ওচৰলৈ নিয়া হ'ব, তাত ফট ফট শব্দ কৰি জ্বলিব ধৰিব। সেই ফট ফট শব্দ কৰি জ্বলিব ধৰিলে আমি গম পাম যে সেই জ্বলি থকা গেছটো হ'ল হাইড্ৰজেন গেছ। টুকুৰা ছালফিউৰিক এচিডৰ দ্ৰৱ, সেইকাৰণে এই কিউ লিখিছোঁ। এই দুটাৰ মাজত বিক্ৰিয়া হৈ ইয়াৰ পৰা হাইড্ৰজেনটো ওলাই গৈছে গেছ হিচাপে, আৰু জিংক আৰু ছালফেট লগ লাগি জিংক ছালফেট উৎপন্ন হৈছে। গতিকে ধাতু যোগ এচিড, এটা বিক্ৰিয়া ঘটি লৱণ যোগ হাইড্ৰজেন গেছ। গতিকে এই কথাখিনি তেনেকুৱা আমি আকৌ উদাহৰণ পাম। একেদৰে ছোডিয়াম হাইড্ৰক্লৰিক এচিড লগ লাগি ছোডিয়াম ক্লৰাইড হাইড্ৰজেন, মেগনেছিয়াম হাইড্ৰক্লৰিক এচিড লগ লাগি মেগনেছিয়াম ক্লৰাইড হাইড্ৰজেন, পটেছিয়াম ছালফিউৰিক এচিড লগ লাগি পটেছিয়াম ছালফেট হাইড্ৰজেন, এনেকুৱা অজস্ৰ উদাহৰণ তোমালোকে পাবা। গতিকে আমি গম পালোঁ যে ধাতুবোৰে এচিডৰ লগত বিক্ৰিয়া কৰি উৎপন্ন কৰে ধাতুটোৰ লৱণ
আৰু হাইড্ৰজেন গেছ। পৰৱৰ্তী ভিডিঅ'ত আকৌ ধাতু এচিড আৰু বেলেগ বিক্ৰিয়া আমি দিম। ঠিক তেনেকৈ ধাতুবিলাকে সাৰকৰ লগতো বিক্ৰিয়া কৰে, সাৰকৰ ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন উৎপন্ন কৰে। যেনেকুৱা ছোডিয়াম হাইড্ৰক্সাইড আৰু জিংক ধাতুৰ মাজত বিক্ৰিয়া ঘটি এটা লৱণ উৎপন্ন হৈছে ছোডিয়াম জিংকেট Na2ZnO2 আৰু হাইড্ৰজেন গেছ। অৱশ্যে সকলো ধাতুতে এনেধৰণৰ বিক্ৰিয়া সম্ভৱ নহয়। ছোডিয়ামৰ ক্ষেত্ৰতো হৈ জিংকৰ ক্ষেত্ৰতো হৈছে, কিন্তু সকলো ধাতুৱে এইদৰে সাৰকৰ লগত বিক্ৰিয়া নকৰে। কিন্তু সকলোবোৰ ধাতুৱে এচিডৰ লগত কিন্তু বিক্ৰিয়া কৰে। গতিকে এনেধৰণে ধাতুৰ আৰু এচিডৰ সাৰকৰ আৰু বেলেগ বেলেগ ধাতুৰ লগত বিক্ৰিয়া আছে। আমি পৰৱৰ্তী ভিডিঅ'বিলাকত এইবিলাক আপোনালোকে চাব পাৰোঁ।